Hello everyone, kene kobor apnalokor kalpana madai blogs youtube channel lo apnalokor sokoluk swagatam janaisu akha kor apnaloke okulo bhale ase moi bhale asu. So guys, aji ami borpeta road baidu hotor ghorot alohi khabole jabo laisu. So sai thakibo apnaloke mane mor sordio lagise bira yesa moi ki ki loisu lai hap lafa aru urohi asar loisu aru kiba kibi loisu bahut. এতিয়া মই বাহিৰ টুলাই আহিলো বহি আছো মই মানে আমাৰ হাজবেন্ডক ৰখি আছো মানে গাউট উলাই গৈছে ইপিনে আমাৰ পিকুয়ে অকলে অকলে খেলি আছে ইয়া এটা আহিছে আমাৰ তাতে আমি লগ এজন যাম আৰু আমাৰ হাজবেন্ড Guys, today I am going to play with you. So, say thank you, Papa. Look here. Our man is locked. Our man is last out. Helmet pinned. Yes, sir. Guys, today I am going to play with you. So, cut it. Boy, play with me. এতিয়া আমি মেইন টাউন পাইছো এয়া চাও খৰাই কেনেকুৱা সজাই থৈছে ইমান ডাঙৰ এতিয়া আমি বাইদেউহঁতৰ ঘৰ আহি পাইছো এয়া চাও মোৰ দেউতাকৰ নাম লিখা আছে গেটত তিন নাক নামাই সেন্দেল কর মহাবিদ্যালয় গাইছ এতিয়া আমি বাইদেউহঁতৰ ঘৰত আহি পালো চচমাটো ভালকে পিন্ধা চাচোন ধুনু ধুনু দেখছি মাইক টিংখাম্বাই থাকিলি
গাই চি আছে আমার গলুয়ে মানে মোবাইল চাই আছে মানে হেড বক্সত উঠি কিনে মোবাইল চাই আছে ও গলু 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 চোৱাচোন চোৱাচোন ক'ত উঠি চাইছে মোবাইল চাওকচোন হে গলু বাবু ঐ দুষ্ট ল'ৰা হয় দুষ্ট ল'ৰা গাইছে এতিয়া মানে আমি চাহ এটা খালোঁ এতিয়া বাইদেউ আৰু মই ভাত বনাম ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব ফ্ৰেণ্ডছ লগতে বেল আইকনটোও প্ৰেছ কৰি দিব ভিডিঅ'টো শেষলৈকে চাবৰ বাবে থেংক ইউ ছ' মাছ গাইছ বাই বাই দে দে বাই বাই কোৱা দে বাবু বাই বাই কোৱা দে